মহা অম্বুবাচী আজি তৃতীয়টো দিন পুৱাৰ ভাগতে আমি পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ কামাখ্যা দেৱালয়ৰ। যেনেকৈ বিগত দুটা দিনত আমি পৰিৱেশ দেখুৱাইছিলোঁ, কি দিন কি ৰাতি একাকাৰ কৰি ভক্তৰ লানি নিচিকা সোঁত আমি দেখিবলৈ পাইছিলোঁ কামাখ্যা দেৱালয়ত। আজি তাৰিখতো সেই একেই পৰিৱেশ, কাৰণ সকলোৱে অপেক্ষা কৰি আছে কাইলৈ দিনৰ পুৱাৰ আচলতে ছয় বজালৈ, কাৰণ ছয় বজাৰ লগে লগেই মা কামাখ্যাৰ যি মূল দেৱালয় মূল দুৱাৰ সেয়া খুলি দিয়া হ'ব, আৰু খুলি দিয়াৰ পিছতেই ভক্তসকলে মাক দৰ্শন কৰিব পাৰিব, তেওঁলোকে আশীষ ল'ব পাৰিব। কিন্তু এই সময়ছোৱাত যিহেতু মূল যি দুৱাৰ সেয়া বন্ধ কৰি থোৱা আছে, সেয়েহে বাহিৰৰ পৰাই যিসকল ভক্ত আছে তেওঁলোকে মাক সেৱা কৰিছে, প্ৰাৰ্থনা কৰিছে, তেওঁলোকে আৰাধনা কৰিছে। আৰু যিসকল সাধু সন্ন্যাসী আছে তেওঁলোকে কিন্তু এই কামাখ্যা দেৱালয় প্ৰাংগণত থকা যিসমূহ স্থান আছে সেই স্থানসমূহত তেওঁলোকে বহি তেওঁলোকে মালা জপ কৰিছে, বা যিসকলে পূজা অৰ্চনা কৰে তেওঁলোকে পূজা অৰ্চনা কৰিছে। আমি পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ কামাখ্যা দেৱালয়ৰ সেই প্ৰাংগণৰ। ভিডিঅ'জনিষ্ট মোৰ সৈতে মিনয় আছে, মিনয় ডেকাই সেই সামগ্ৰিক পৰিৱেশটো দেখুৱাইছে। অগণন ভক্ত পুৱাৰ ভাগতে আহিছে, বিভিন্ন প্ৰান্তৰ পৰা, দেশ বিদেশৰ পৰা আহিছে, কেৱল ৰাজ্যৰ বুলিয়ে নহয় বা ওচৰ চুবুৰীয়া যিসমূহ ৰাজ্য সেয়াই নহয়, আমি বিদেশৰ বিভিন্ন পৰ্যটকসকলকো লগ পাইছোঁ, বা অন্যান্য যিসমূহ ৰাজ্য সেইসমূহৰ পৰা অহা ভক্তকো লগ পাইছোঁ। পুৱাৰ ভাগতে যথেষ্ট সংখ্যক লোকে কিন্তু ভিৰ কৰিছে। আৰু যি ব্যৱস্থাপনাৰ কথা যদি আমি কওঁ, তেনেহ'লে কামাখ্যা দেৱালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা, বা অসম আৰক্ষী, বা যিসকল NCCৰ লোক আছে তেওঁলোকৰ তৰফৰ পৰা যেনেধৰণৰ ব্যৱস্থাপনা কৰা হৈছে, খুব নিয়াৰিকৈ আচলতে ব্যৱস্থাপনা কৰা হৈছে, যাতে কোনো ভক্তৰে কোনো ধৰণৰ অসুবিধা নহয়, কোনো ধৰণৰ ভিৰ নহয়, কোনো ভক্তই যাতে ইয়াত আহি তেওঁলোকে নিৰাপত্তাৰ ক্ষেত্ৰত যাতে কোনো অসুবিধাৰ সৃষ্টি নহয়, সেই দিশটো কিন্তু খুব তন্নতন্নকৈ ইয়াত চোৱা হৈছে, সকলোকে সহায় কৰা হৈছে। আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ যিটো দিশ সেইটো যদি চাই, পূৰ্বৰ তুলনাত কিন্তু যথেষ্ট পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰখা হৈছে। সময়ে সময়ে কিন্তু কামাখ্যা দেৱালয়ৰ চৌহদ চাফা কৰি থকা পৰিলক্ষিত হৈছে। আমি এনেকৈ দেখুৱাইছোঁ, যিসকল আহিছে তেওঁলোকে যিহেতু মাক দৰ্শন কৰিব পৰা নাই, সেয়েহে এনেকৈ বাহিৰৰ পৰা তেওঁলোকে মূৰ দুৱাইছে, তেওঁলোকে নিজৰ যি মনৰ কামনা সেয়া তেওঁলোকে মাৰ আগত ব্যক্ত কৰিছে। এনেকৈ বাহিৰৰ পৰা সকলোৱে ইয়াত মূৰ দুৱা পৰিলক্ষিত হৈছে। অকণমান বাইদেউ কথা পাতিম, ক'ৰ পৰা অহা হৈছে? सरकार की व्यवस्था है जो बहुत अच्छी है यहाँ की, इससे हम लोग बहुत खुश हैं। सारा व्यवस्था है यहाँ पर, हम लोग कोई परेशानी नहीं हुआ, जगह बहुत अच्छी है। यह হৈছে বিহাৰৰ পৰা অহা এটা পৰিয়াল। আমি তেওঁলোকৰ পৰা, বাইদেউ কৰ পৰা অহা হৈছে? बिहार से। इस बार पहली बार है या फिर पहले भी आए आप? नहीं, पहली बार आई। कैसा लग रहा है माँ के धाम पे? बहुत ही बढ़िया, अच्छा लग रहा है, बहुत खुशी हो रही है। पिछली बार भी आए थे, लेकिन उस समय मतलब संध्या काल में, शाम के टाइम में आए थे, उस समय उससे भी बहुत बढ़िया लग रहा है। फैमिली के साथ आए? हाँ, फैमिली लेके साथ लेके आए इस बार। पिछली बार अकेले आए थे, लेकिन इस बार फैमिली के साथ आए, बहुत ही बढ़िया लग रहा है, बहुत खुशी हो रही है। এয়া হৈছে যিসকল ভক্ত, যিহেতু বিভিন্ন ৰাজ্যৰ পৰা ভক্তৰ ভিৰ হয় এই দিনকেইটাত, সকলোৱে আহে মাক তেওঁলোকে এবাৰ দৰ্শন কৰিবলৈ, বা এনেকৈ মেলাৰ সময়ছোৱা এই কামাখ্যা দেৱালয়ৰ যি প্ৰাংগণ আছে সেয়া তেওঁলোকে দৰ্শন কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা আহে। আমি দেখুৱাইছোঁ যিসকল ভক্ত আহিছে তেওঁলোকে এনেকৈ বাহিৰৰ পৰাই তেওঁলোকে আশীষ লৈছে, সেন্দুৰ যি আছে সেয়া মাৰ চৰণত তেওঁলোকে দিছে। এয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ, ভিডিঅ'গৰাকী সেই পৰিৱেশটো দেখুৱাইছে। এই মুহূৰ্তত আমি সেই পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ। আবাল বৃদ্ধৰ পৰা আৰম্ভ কৰি শিশুলৈকে সকলোৱে কিন্তু এই মুহূৰ্তত ভিৰ কৰিছেহি কামাখ্যা দেৱালয়ত। মই কিছু সংখ্যক লোক যিহেতু আছে তেওঁলোকৰ সৈতেও কিছু কথা পাতিবলৈ যত্ন কৰিম, কিছু জানিবলৈ যত্ন কৰিম তেওঁলোকৰ মনৰ কথা, বিশেষকৈ যিসকল বাহিৰৰ পৰা আহিছে। বাইদেউ মই অকণমান আপোনাৰ পৰা, ক'ৰ পৰা অহা হৈছে, কাহ আছে? हम लखीमपुर से, आसाम से भी है। इस बार पहली बार है या पहले भी आए? इस बार पहली बार है यहाँ में जी। कैसा लग रहा है माँ के धाम पे आके? बहुत अच्छा लग रहा है, इस माहौल में इतना धार्मिक स्थान है तो आना ही तो पड़ेगा, इसलिए इस बार फर्स्ट है। এয়া হৈছে যিসকল ভক্ত, তেওঁলোকৰ মনৰ কথা জানিবলৈ আমি যত্ন কৰিছোঁ। বিভিন্ন প্ৰান্তৰ পৰা আহিছে, এক জনসমুদ্ৰ বুলি ক'ব লাগিব। কি পুৱাৰ ভাগ, কি সন্ধিয়াৰ ভাগ, কি নিশাৰ ভাগ, আমি সকলোৱে পৰিৱেশ দেখুৱাই আছোঁ। সামগ্ৰিক পৰিৱেশ দেখুৱাম, কিছু আগুৱাই যাম, কাৰণ যিটো স্থানত আমি বৰ্তমান আছোঁ সকলোৱে আশীষ লৈ আছে। মই অকণমান আপোনাৰ পৰা, কাহাঁ আছে? গুৱাহাটী চে হে। কেনেকুৱা? বহুত ভাল লাগিছে, একদম এনেকুৱা ভাল লাগে, মানে কি ক'ম আৰু, মানে কেতিয়া অম্বুবাচী আহিব তেতিয়া আমি আহিব পাৰিম এনেকুৱা লাগে আৰু। সাধু সন্তবিলাক চাব পাম, বাহিৰৰ পৰা ইমান ভাল মানুহ আহে, আমাৰ ঘৰত থাকি থাকি আমাৰ দৰ্শন হয়, খুবেই ভাল লাগে মানে আহি। ইমান গৰমত খোজকাঢ়ি কাঢ়ি ভৰি বিষ, তথাপিও আহিছোঁ মানে আৰু, নহাকৈ থাকিব নোৱাৰোঁ তাৰমানে। প্ৰত্যেক বছৰে? অঁ, প্ৰত্যেক বছৰে আহোঁ আমি। এইবাৰ ব্যৱস্থা কেনেকুৱা পাইছে? এইবাৰো ভাল, চব প্ৰত্যেকবাৰে ভাল ব্যৱস্থাই হয়, প্ৰশাসনে ভাল ব্যৱস্থাই কৰে আৰু, আমি খুবেই ভাল পাওঁ আহিলে মানে। পানীৰ ব্যৱস্থা, ৰাস্তা ঘাটে চব, খোৱা মেলা এইবিলাক
কার্পেট সার্পেট পাৰি দিছে গৰমত ভৰি। এবাৰ খালি ওপৰ চেণ্ডেল আনিব দিয়া নাই, অলপ মানে কষ্ট হৈছে আৰু আহোঁতে গৰম লাগিছে মানে। যি হ'লেও মাৰ ওচৰলৈ সেইখন আহিছোঁ আৰু তথাপিও মানে খালি ভৰি আহি পাৰিছোঁ যে সেইটোৱে ডাঙৰ কথা। কেতিয়াও এনেকৈ খোজ নাকাঢ়ো নহয়, এনেকৈ আহিলেতো পাৰিম আৰু ভগৱানৰ কৃপা, সেইটো আৰু মাৰ মানে কৃপা থাকিলে চবতে হয় আৰু। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। এয়া হৈছে ভক্তৰ তেওঁলোকৰ মনৰ কথা। যিহেতুকে এইবাৰ কিছু বিশেষ ব্যৱস্থাপনা কৰা হৈছে, চেণ্ডেলৰ ক্ষেত্ৰত কিছু বাধা বাধকতা আছে, সেয়া লাগিলে মন্দিৰ প্ৰাংগণে হওক বা মন্দিৰৰ পৰা কিছু দূৰৰ পৰাই আচলতে চেণ্ডেল পিন্ধিব দিয়া নাই, গতিকে ভক্তসকলে খালী ভৰিৰে আহিব লগা হৈছে, সেই কথা তেওঁলোকে ব্যক্ত কৰিছে। অকণমান কাহা চেহে কেনেকুৱা লাগে কামাখ্যাৰ এইটো সময়ত আহি অম্বুবাচী মেলাৰ সময়ত? ভালে লাগে, কিন্তু চিষ্টেমটো অলপ ভাল হ'ব লাগে, বহুত ইম্প্ৰুভমেণ্ট লাগে চিষ্টেমত। এনেকুৱা কি অসুবিধা পাইছে? ক্যা ক্যা দিক্কত? দিক্কত হে মতলব আভি জেসে ইয়ে প্রাইভেট গাড়ি বন্ধ কিয়া হে ও তো ঠিক হে, ইয়ে চপ্পল উতারনে কা সিস্টেম ইসকা ক্যা মতলব হে? নিশ্চয়কৈ ইয়াৰ বিভিন্ন গৰাকীয়ে বিভিন্ন তেওঁলোকৰ মতামতসমূহ দিছে, আমি সেয়াও জানিবলৈ যত্ন কৰি আছোঁ, পৰিৱেশ দেখুৱাবলৈ যত্ন কৰি আছোঁ। কামাখ্যা নামৰ আজি অম্বুবাচীৰ তৃতীয়টো দিন, কাইলৈ পুৱা 6 বজালৈ সকলোৱে অপেক্ষা কৰি আছে। বাইদেউ ক'ৰ পৰা অহা হৈছে? ভঙাগড়। কেনেকুৱা লাগিছে পৰিৱেশ? ভাল লাগিছে। প্ৰত্যেক বছৰে আহেনে? আহোঁ। অকণমান কথা পাতিবলৈ যত্ন কৰিম। বাইদেউ ক'ৰ পৰা অহা হৈছে? মই নুনমাটি। কেনেকুৱা লাগিছে পৰিৱেশ? ভাল লাগিছে, ভাল লাগিছে, বহুত ভাল কৰিছে। কোনোৱে যদি ভাল পাইছে, কোনোৱে কিছু অসুবিধা পাইছে, তেওঁলোকে মনৰ যিসমূহ কথা সেইসমূহ ব্যক্ত কৰা পৰিলক্ষিত হৈছে। আমি পৰিৱেশ দেখুৱাইছো, যদিও মূল দুৱাৰ বন্ধ আছে কিন্তু এনেকৈ অস্থায়ীকৈ যিসকল আহিছে ভক্ত তেওঁলোকে ইয়াতে এনেকৈ আশীষ লৈছে, তেওঁলোকে সেৱা কৰিছে। মই অকণমান জানিব বিচাৰিম এইবাৰ কেনেকুৱা পৰিৱেশ ইয়াত? এইটো ঠিকে আছে, কিন্তু এই সন্ধিয়া টাইমত বহুত মানুহ উঠে নহয়, তেতিয়া অলপ গেদাৰিং হয়, তাৰমানে মেনেজমেণ্ট ঠিক কৰিব পৰা নাই, সেই বহুত দিগদাৰ হয় আপোনাৰ, বহুত আৰু ক'ব নোৱাৰি আৰু, এনেকুৱা ভিৰ হয় মানুহ। চবতকৈ বাঢ়িছে এইবাৰ মানুহ? অঁ বাঢ়িছে বাঢ়িছে, আৰু বাকী তাতেই বন্ধ কৰি দিয়ে, উঠিব নিদিয়ে, তাৰমানে আঠটাৰ বন্ধই কৰি দিয়ে। হয় নিশ্চয়কৈ সন্ধিয়াৰ সময়ত যিহেতু যথেষ্ট ভিৰ হয়, সেয়েহে প্ৰশাসনে 8 বজাৰ বা 9 বজাৰ পাছত তলৰ যি প্ৰৱেশদ্বাৰ আছে সেয়া বন্ধ কৰি দিয়ে, কাৰণ যথেষ্ট ভিৰ হয়, ইয়াত নিয়ন্ত্ৰণৰ বাবে অসুবিধা হয়। সেয়া লাগিলে মন্দিৰ কমিটিয়ে হওক বা যিসকল ইয়াত স্বেচ্ছাসেৱক নিয়োজিত হৈ আছে তেওঁলোকেই হওক, সকলোৱে যিহেতু অসুবিধা হয়। বাইদেউ অকণমান জানিবলৈ যত্ন কৰিম, ক'ৰ পৰা অহা হৈছে? তেজপুৰৰ পৰা। এবাৰ প্ৰথম নে আগতে আহিছে? নাই আগতে আহিছোঁ, কিন্তু অম্বুবাচীত এবাৰে ফাৰ্ষ্ট আহিছোঁ। কেনেকুৱা পাইছে? ভাল লাগিছে, খুব সুশৃংখলিতভাৱে এবাৰ অনুষ্ঠিত হৈছে আৰু সকলোৱে ইমান মানে সহায় কৰিছে, আৰক্ষী বাহিনী প্ৰশাসনো ইমান ভালকৈ সহায় কৰিছে আৰু ইমান পৰিষ্কাৰ পৰিচ্ছন্ন হৈ আছে, খুব ভাল লাগিছে।